নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ খবৰ ভালনে? আশা কৰোঁ সকলোৱে ভালে আছে। ফ্ৰেণ্ডছ, নিয়ৰৰ ফুল ধাৰাবাহিকখন আপোনালোকে হয়তো নিশ্চয় চাই ভাল পায়, নহয়নে? ভিডিঅ'টোৰ থাম্বনেইল চাই হয়তো আপোনালোকে নিশ্চয় গম পাইছে যে আচলতে এই ভিডিঅ'টোত মই কি আলোচনা কৰিম। হয় বন্ধু বান্ধৱীসকল, এই নিয়ৰৰ ফুল ধাৰাবাহিকখন অতি শীঘ্ৰেই সমাপ্তি হ'ব। ফ্ৰেণ্ডছ, এই নিয়ৰৰ ফুল ধাৰাবাহিকখনৰ শেষ মুহূৰ্তখিনি আপোনালোকে কেনেকুৱা হোৱাটো বিচাৰে? অভয় আৰু অনন্য ঘৰলৈ উভতি অহাটো বিচাৰেনে? অৰুন্ধতীয়ে পুনৰ চাকৰিটো ঘূৰাই পাবনে? যদিহে আপোনালোকে নিয়ৰৰ ফুল ধাৰাবাহিকখন চাই ভাল পায়, তেনেহ'লে এইটো সঁচাকৈ দুখৰ খবৰ, কিয়নো এই ধাৰাবাহিকখনত অভিনয় কৰা আদিত্যৰ মাক ওৰফে অনিতা চক্ৰৱৰ্তীয়ে নিজৰ ফেচবুক পেজত এটা পোষ্ট আপলোড কৰিছে। নিয়ৰৰ ফুলৰ শ্বুটিঙৰ শেষ দিন, বৰ বেয়া লাগিছে সকলোকে এৰি। এটা সুন্দৰ টীমৰ লগত কাম কৰিলোঁ ইমান দিন, বৰ ভাল পালোঁ। কুশলে থাকক সকলো। আই লাভ ইউ অল নিয়ৰৰ ফুল ফেমিলি। আপোনালোকে গম পালে যে নিয়ৰৰ ফুল ধাৰাবাহিকখনৰ শ্বুটিং বৰ্তমান সমাপ্তি হৈছে। আপোনালোকে হয়তো এমাহ বা দুমাহ এই ধাৰাবাহিকখন উপভোগ কৰিব পাৰিব, তাৰপিছতে এই ধাৰাবাহিকখন সমাপ্তি হ'ব। আদিত্যৰ মাক অনিতা চক্ৰৱৰ্তী এতিয়া ৰেঙনি টিভিত নতুনকৈ আহিবলগীয়া মমতা নামৰ ধাৰাবাহিকখনৰ শ্বুটিঙত কাম কৰি আছে। চ' ফ্ৰেণ্ডছ, আপোনালোকে এই আপডেটটো জানি কেনেকুৱা পালে? আপোনালোকে বিচাৰেনে নিয়ৰৰ ফুল ধাৰাবাহিকখন সমাপ্তি হোৱাটো? জনাবচোন আমাক তলৰ কমেণ্টত কমেণ্ট কৰি। আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিল, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে এনেদৰে আপডেটবোৰ পাই থাকিবৰ বাবে। চ' আজিলৈ বাই বাই বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ'ত লগ পাম।